আজি বিশ্ব পৰিভ্ৰমী পক্ষী দিৱস। পৰিভ্ৰমী পক্ষীসমূহৰ সংৰক্ষণৰ সজাগতাৰ বাবে বিশ্বত আজিৰ দিনটো বিশ্ব পৰিভ্ৰমী পক্ষী দিৱস হিচাপে পালন কৰি অহা হৈছে। পৰিভ্ৰমী পক্ষীৰ পৰিৱেশ আৰু সংৰক্ষণৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভূমিকা অন্যতম। শীতকালত কাজিৰঙালৈ আগমন হয় বিভিন্ন পৰিভ্ৰমী পক্ষীৰ। ভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীয়ে এক নান্দনিক পৰিৱেশৰ সূচনা কৰে কাজিৰঙাৰ জলাশয়সমূহত। বিশেষভাৱে ধৃতৰাজ, দেওসাহকে আদি কৰি ভিন্ন প্ৰজাতিৰ পক্ষীৰ জাকে অগৰাতলি বনাঞ্চলৰ চহলাবিল পৰ্যটকৰ বাবে হৈ পৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। তাৰ মাজতে পেলিকান পক্ষীবোৰে শুৱাকা চৰাই ৰাষ্ট্ৰীয় উদ্যানৰ জলাশয়সমূহত, যাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পক্ষী পৰ্যটনৰ দিশতো হৈ পৰিছে বিশ্ববিখ্যাত। যিহেতুকে কাজিৰঙা মাইকিউটৰি বাৰ্ডৰ কাৰণেও বিখ্যাত, আৰু প্ৰত্যেক বছৰে চাইবেৰিয়া বা বেলেগ বেলেগ ঠাইৰ পৰা কাজিৰঙালৈ বহুতো মাইকিউটৰি বাৰ্ডৰ আগমন ঘটে। এই বছৰ অলপ মাইকিউটৰি বাৰ্ডৰ সংখ্যা কম আছিলে, যিহেতুকে অলপ গৰমৰ সেইটো বেছি আছিলে। বাকী তাৰ আগৰ কেইবছৰ বহুতো যথেষ্ট সংখ্যক মাইগ্ৰেটৰী বাৰ্ডে কাজিৰঙাৰ সৌন্দৰ্য বৰ্ধন কৰি থাকে। ৰেঞ্জ হিচাপে প্ৰত্যেকটো ৰেঞ্জতে আহে, কিন্তু যোনটো অগৰাতলিৰ চহলা বিলখন তাত যথেষ্ট সংখ্যক মাইগ্ৰেটৰী বাৰ্ড দেখা যায়। হয়, চৰাই মানে চব মেক্স বহুতো পৰ্যটকৰ ভিন্ন ভিন্ন চইচ থাকে, তো বাৰ্ডৰ কাৰণে বহুতো আমি পৰ্যটক দেখা পোৱা যাওঁ। হয়, আজি বিশ্ব পৰিভ্ৰমী পক্ষী দিৱস আৰু আমাৰ কাজিৰঙা যেনেদৰে গড় হাতী বাঘ ভালুকৰ কাৰণে বিখ্যাত, ঠিক তেনেদৰে বিভিন্ন প্ৰজাতিৰ চৰাইৰ কাৰণেও বিখ্যাত আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। আৰু বিভিন্ন সময়ত আচলতে বিশেষকৈ এই পৰিভ্ৰমী চৰাইসমূহ শীতকালত আগমন ঘটে আৰু এটা সুন্দৰ পৰিস্থিতিৰ এটা হয় আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ ভিতৰে বাহিৰে, আৰু খুব ভাল লাগে। আৰু বিশেষকৈ দেওহা, ধৃতৰাজ আদিৰ দৰে বিভিন্ন প্ৰজাতিৰ হাঁহ আৰু বিভিন্ন প্ৰজাতিৰ এই চৰাইসমূহ আহি ইয়াতে এক কোলাহলৰ পৰিৱেশ সৃষ্টি কৰে, খুব সুন্দৰ হয় আৰু পৰ্যটকেও খুব ভাল পায়। আৰু বিভিন্ন দেশী বিদেশী পৰ্যটক ইয়ালৈ আহে চৰাই চাবৰ কাৰণে। আৰু গতিকে আমাৰ কাজিৰঙা কোনো গুণে কম নহয় বেলেগতকৈ। আৰু আমাৰ এটাই কম যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰে ভিতৰে আচলতে যিমানবোৰ প্ৰাকৃতিক পৰিৱেশ আছে সেইখিনি আচলতে সুস্থভাৱে যদি থাকে, তেতিয়াহ'লে বিভিন্ন সময়ত আচলতে এই পৰিৱেশলৈ যিখিনি পৰিভ্ৰমী চৰাই আগমন ঘটিব আৰু বাঢ়িব। অসমে প্ৰতিদিন ডিজিটেল সংবাদ, কাজিৰঙা।